নিয়ৰৰ মুকুতা হৈ আহিনৰ পুৱতিলৈ সপোনে ৰং সানিৰে কি দিয়া নাই কোৱা? মই তোমাক মৰম দিছো, সন্তান দিছো, কি দিয়া নাই? স্বীকৃতি দিয়া নাই। সবৰে আগত মোক তোমাৰ হাজবেণ্ড বুলি ক'ব পৰা নাই। দেউতাৰ প্ৰপাৰ্টিখিনি ঘূৰাই অনাৰ বাবে তোমাৰ পৰা যি সহায় বিচাৰিছিলো সেই সহায় দিব পৰা নাই। লোকৰ উন্নতি দেখি জেলাছ কৰি একো লাভ নাই দেৱজিৎ। উন্নতি? আপুনি কি উন্নতি বুলি ক'ব খোজে নেকি? তুমি এনেকে য'তে ত'তে আহি মোক লগ কৰি কিয় থাকা? কি মতলব আছে তোমাৰ মোৰ লগত? আপুনি নিজে মতলবী মানুহ যে সেইকাৰণে বেলেগৰ মতলবটো খুব সহজেই চিনি পায়। খুব সোনকালে মোৰ ভিনদৰ গোটেইবিলাক ঘূৰাই দিবলৈ আপুনি বাধ্য। কোনে ক'লে প্ৰশান্তৰ সম্পত্তি বুলি? ক'ত আছে প্ৰশান্তৰ ব্যৱসায় বাবা? কাক ঘূৰাই দিব লাগে? কিয় ঘূৰাই দিব লাগে? কাৰণ সেইবোৰৰ ওপৰত সকলো অধিকাৰ আছে প্ৰশান্ত হাজৰিকাৰ ল'ৰাৰ, যি ল'ৰাটো বনবাসৰ পাছত ঘূৰি আহিছে যুদ্ধ কৰিবৰ কাৰণে। যুদ্ধ আৰম্ভ হ'ব ভাস্কৰ দা, আৰু খুব সোনকালে আপোনাৰ ওপৰত আক্ৰমণ কৰা হ'ব। তুমি ৰবা, সেই যুদ্ধত মন্ত্ৰণাদাতা শকুনি শকুনি বাবা শকুনিৰ কুমন্ত্ৰণাৰ যুদ্ধত দুৰ্যোধনৰ জয় নহয়, সমুলঞ্চে ধ্বংসহে হ'ব। মই শকুনি নহয়, অৰ্জুনৰ ৰথৰ সাৰথি শ্ৰীকৃষ্ণ হৈ পাণ্ডৱক নিজৰ অধিকাৰ লাভ কৰাম। সমুলাঞ্চে ধ্বংস হ'বৰ কাৰণে আপুনি সাজু থাকক মিষ্টাৰ ভাস্কৰ ৰঞ্জন। মোক ধ্বংস কৰি ধনী হোৱাৰ সপোন দেখিছে এটা ফুকলীয়া ল'ৰাই। মোক চিনি পোৱা নাই বেটা? মই তোৰ ভিনীহেৰ প্ৰশান্তৰ নিচিনা সৰল সহজ নিমাখিত প্ৰাণী নহয়। সময়ত মই বহুত ভয়ানক হ'ব পাৰোঁ। মোৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে মই যিকোনো কাম কৰিব পাৰোঁ। আনক জ্বলাই নিজেই উজ্বলি থকা মই ভাস্কৰ ৰঞ্জন। মানুহবিলাকে কোৱা শুনো, বিয়া পতাৰ পিছত ল'ৰাবোৰ মাক বাপেকৰ পৰ হৈ পৰে। তেতিয়া ভাবিছিলো নিজৰ পেটৰ পোৱালি জানো কেতিয়াবা পৰ হৈ যাব পাৰে। এৰা, আমাৰ বিয়াৰ পিছতো আই পিতাইক এটা মুহূৰ্তৰ কাৰণেও পৰ বুলি ভবা নাছিলো। নিজৰ সংসাৰ আৰু কামৰ ব্যস্ততাত তেওঁলোকৰ ওচৰলৈ সঘনাই গৈ থাকিব পৰা নাছিল। কিন্তু তাইৰ পিতাইৰ ছবি দুখনকে মন মগজুত সাৱটি লৈ ফুৰিছে।
আমার লড়া কিন্তু আমার লগত থাকিও মাক বাপেকক পর বলে ভাবিবলে লৈছে। আজিকালি তাক কথায় কব নোৱাৰি, খেং খেঙাই উঠে। বুঝছা, যি পুৰুষৰ নিজৰ পত্নীৰ কাৰণে অনবৰতে মন মগজু বেয়া হৈ থাকে, সেই পুৰুষে কেতিয়াও আনক ভাল কথা কব নোৱাৰে, ভাল ব্যৱহাৰ কৰিব নোৱাৰে। সেই বুলিয়ে নিজৰ মাকজনীৰ আগত সি মৰি থাকিম বুলি কব লাগেনে? কি কলা, সি মৰি থাকিম বুলি কৈছে? মৰিলেহে হেনো আমাৰ শান্তি হ'ব। মনালিছাৰ কাৰণে পাই থকা অশান্তিখিনিয়ে তাক বিৰক্ত কৰিছে। জীয়াই থকাৰ প্ৰতি বিৰাগ হয় যদি সি কিবা কৰি পেলায়। এইবোৰ কি কথা কোৱাহে তুমি? মাকজনী হয় তুমি এনেকুৱা কথা? মই মাক কাৰণে তাৰ মুখৰ কথাত মনৰ ভাৱ বুজি পাইছো। কিমান বিৰক্ত হলে সি মাকৰ আগত এনেকুৱা কথা কব পাৰে ভাবি চাওকচোন। তাক কবা সি মৰিব নালাগে, সি মৰাতকৈ তুমি আৰু মই ক'ৰবালৈ গুচি যাম, আৰু তাৰ জীৱনৰ শান্তিৰ কাৰণে যদি আমি ক'ৰবালৈ গুচি যাব লাগে, যাম দিয়া আমি ক'ৰবালৈ গুচি। তাৰ বাদে এটা এটাকৈ আমাক চবেই এৰি থৈ গুচি গ'ল। সিও যদি আমাক এৰি থৈ যায়, আমিনো কাৰ বাবে থাকিম? তাক তুমি ক'বা সি মৰি যাবৰ কাৰণে মই তাক মোৰ দেহৰ অংগ দি জীয়াই ৰখা নাই, মোৰ সকলো শেষ কৰি মই তাক জীয়াই ৰাখিছো। মনে মনে থাকক, এইবোৰ কথা আকৌ উলিয়াই নল'ব। এনেই আতিছে, এইবোৰ সেইজনীয়ে গম পালে হৈছে আৰু। চানি কেনেকৈ ক'লৈ লৈ গ'ল? দিগন্ত আহি ঘৰতো নোসোমালে, এনেকৈ তাক ক'ত লৈ যাব পাৰে? তাৰ মতলব কি? ক'ত গৈছা তুমি? চানিক গেটৰ পৰা উঠাই ক'ত লৈ গৈছা তুমি? নাই, তাক এনে অলপ উলিয়াই লৈ আহিছো। কথা নাই, বতৰা নাই, গেটৰ পৰা তাক এনেকৈ কিয় লৈ গৈছা? ক'ত নিবা তাক? ক'ত নি আছা? আৰে বাবা, ক'তো নিয়া নাই, তাক ঘৰত সোমাই ভাল লগা নাই কাৰণে লৈ আহিছো। ক'তো নিব নালাগে তাক, খুৰা আনা, শুনিছানে? এই মাত্ৰই লৈ আহা তাক। চানি, আমাক ঘৰত মাতিছে, বোলা। মই ঘৰত নাযাওঁ। মায়ে মাতিছে নহয়, বোলা। মই নাযাওঁ। আইচক্ৰীম খাবা? বোলা, আমি আইচক্ৰীম খাম, তাৰপিছত ঘৰলৈ যাম দেই। যদি ভয় খোৱাই নাই তেন্তে মোক 1-2 লাখ টকা দি মুখ বন্ধ কৰিব খুজিছে কিয়? যি দিছে তাকে লৈ মুখ বন্ধ ৰাখক, নহ'লে প্ৰব্লেম পাছত আপোনাৰেই হ'ব। কাক ভয় খুৱাবলৈ আহিছো হা? তোৰ ভাস্কৰ ছাৰক কৈ দিবি, 1-2 লাখ টকাৰ কাৰণে মই ভিক্ষা খোজা মানুহ নহয়। মোৰ ভিন্দৰ গোটেইবিলাক সম্পত্তি খুব সোনকালেই ঘূৰাই আছো। ভাস্কৰ ছাৰৰ লগত চেলেঞ্জত নাযাব, ছাৰ বহুত খাতৰা মানুহ হয়। বাদ দে তাৰ খাতৰা, মই কিমান খাতৰা মানুহ সেইটো দেখাই আছো। তোৰ ছাৰক কৈ দিবি খুব সোনকালেই তাৰ ভদ্ৰ মানুহৰ মুখাখন খোল খাব। বাপেকটোৱে পুতেকক লৈ ওলাই গৈছে, যাওক দিয়া। তুমিনো এনেকুৱাখন কৰিব লাগেনে? নিজৰ বাপেকেহে লৈ গৈছে। মই গৈ দেখিলোঁ কাৰণেহে
নহ'লেতো মোৰ ল'ৰাটো ক'লৈ গৈছে মই গমেই নাপালোহেঁতেন। এনেকৈ নুসুধা নিমিলাকৈ লৈ যাব নালাগে নহয়। এই হ'ব দিয়া, আগতে আমাৰ দিগন্তহঁত মাইনাহঁত কাৰ লগত গৈ ক'ত খেলি থাকে একো গমেই নাপাওঁ। আপোনাৰ লগত মোক নিমিলাব, মোৰ ল'ৰা আপোনাৰ দিগন্ত বা মাইনা নহয়। এইবোৰ কি কাৰবাৰ চানি? না সুদ না পুজ, একো নোকোৱাকৈ গুচি গৈছা যে? মই পাপাৰ লগতে গৈছো। কিয় যাবা? মোক নোকোৱাকৈ বেলেগৰ লগত কিয় যাবা? তাক তেনেকৈ তুমি কিয় গালি পাৰিছা? তুমি এনেকুৱা কৰিছা, সি যেন নিজৰ বাপেকৰ লগত নগৈ বেলেগ কাৰোবাৰ লগতহে গৈছে। কাৰণ সেইবোৰৰ ওপৰত সকলো অধিকাৰ আছে প্ৰশান্ত হাজৰিকাৰ ল'ৰাৰ, যি ল'ৰাটো বনবাসৰ পাছত ঘূৰি আহিছে যুদ্ধ কৰিবৰ কাৰণে। যুদ্ধ আৰম্ভ হ'ব ভাস্কৰ দা, আৰু খুব সোনকালে আপোনাৰ ওপৰত আক্ৰমণ কৰা হ'ব। ক'ত আছো তই? মোৰ ঘৰলৈ আহ। অঁ, এতিয়া এই মুহূৰ্ততে আহ। আহ, ভিতৰলৈ সোমাই আহ। তোৰ জানই হামিদ, মোৰ কিবা সমস্যা হ'লে মই তোকেই বিচাৰোঁ, কাৰণ তই মোৰ বহুত বিশ্বাসী মানুহ, হয়নে নহয় ক? ভাস্কৰ ছাৰৰ মেছেজ আছে, আগৰ পুৰণা কথাবিলাক লৈ দম দিয়া বন্ধ কৰিবলৈ কৈছে। তাৰমানে ভাস্কৰে ভয় খাইছে, কৈছে লাগে যদি 1-2 লাখ লৈ লওক, কিন্তু সেইবোৰ চেপ্টাৰ বন্ধ কৰক। এতিয়া সব ছাৰৰ নামত, ছাৰক একোডাল কৰিব নোৱাৰে। যদি একোডালেই কৰিব নোৱাৰো, কিন্তু তোৰ ছাৰে ইমান ভয় খাইছে কিয়? ছাৰ ইমান সহজতে ভয় খোৱা মানুহ নহয়। যদি ভয় খোৱাই নাই, তেন্তে মোক 1-2 লাখ টকা দি মোক বন্ধ কৰিব খুজিছে কিয়? যি দিছে তাকে লৈ মোক বন্ধ ৰাখক, নহলে প্ৰব্লেম পাছত আপোনাৰেই হ'ব। কাক ভয় খুৱাবলৈ আহিছো হা? তোৰ ভাস্কৰ ছাৰক কৈ দিবি, 1-2 লাখ টকাৰ কাৰণে মই ভিক্ষা খোজা মানুহ নহয়। মোৰ ভিনদৰ গোটেইবিলাক সম্পত্তি খুব সোনকালেই ঘূৰাই আছো। ভাস্কৰ ছাৰৰ লগত চেলেঞ্জত নাযাব, ছাৰ বহুত খাতৰা মানুহ হয়। বাদ দে তাৰ খাতৰা, মই কিমান খাতৰা মানুহ সেইটো দেখাই আছো। তোৰ ছাৰক কৈ দিবি খুব সোনকালেই তাৰ ভদ্ৰ মানুহৰ মুখাখন খোল খাব। সৰু চাকৰিটো, বিচনাত পৰি থকা পেহীজনী আৰু মোৰ স্মৃতিবোৰ, এইখিনিকে লৈ মই ধুনীয়াকৈ চলি আছো। সঁচাকে ধুনীয়াকে চলি আছানে? তুমি সঁচাকৈ সুখীনে? অসুখী মই। মোৰ কাষত এতিয়া তুমি জীয়াবলৈ আহি মোক আৰু অশান্তি দি নাথাকিবা দিগন্ত। মই তোমাক ৰিকুৱেষ্ট কৰিছো। ঠিক আছে, অশান্তি নকৰোঁ, কোনোদিন তোমাৰ কাষলৈও নাহোঁ। কিন্তু তুমি এবাৰ ভাবাচোন, মোক তুমি কিমান অশান্তিৰ মাজত ঠেলি দিলা। ইমানখিনি দম দি থৈ গ'ল আৰু তই মুখ মেলি শুনি থাকিলি, তাক 2টা ঘোচা মাৰি মুখখন ভাঙি পেলাব নোৱাৰিলি,
তালৈকেহে মই তহঁতৰ নিচিনা মানুহবিলাকক পুহি ৰাখিছো হা ষ্টুপিড কৰবাৰ দিগন্ত তুমি ক'ৰ পৰা আহিলা বা আজি কিমান দিন পাছত যে তোমাক দেখা পালো কি হ'ল দিগন্ত তোমাক ইমান ভাগৰুৱা যেন লাগিছে সংসাৰ দৌৰত দৌৰি দৌৰি মই ভাগৰুৱা হৈ পৰিছো নীলা মোৰ আৰু আগুৱাই যোৱাৰ শক্তি নোহোৱা হৈ গৈছে তুমি ইমান দুৰ্বল হ'লে কেনেকৈ চলিব দিগন্ত তোমাৰ ওপৰত চাৰিজন মানুহৰ দায়িত্ব আছে বৰ্মা বৰ্তা মোনালিছা আৰু তোমাৰ ল'ৰা ছানী মই আৰু দায়িত্ব ল'ব নোৱাৰো নীলা মই হাৰি গৈছো আৰু দৌৰিব নোৱাৰো মই জীৱনত মই একো নাপালো প্ৰেমো হেৰুৱালো বৰ অকলশৰীয়া হৈ গৈছো এখন বিশাল মৰুভূমিৰ মাজত মই নিঃসংগ ভাগৰুৱা পথিক এই শুকান মৰুভূমিত তুমি মোৰ কাৰণে এখন সৰু মৰুদ্যান হ'বানে নীলা তোমাৰ কাষত মোক জিৰণি ল'বলৈ দিবা খন্তেক শান্তি ল'বলৈ দিয়া মোক মই তোমাৰ মৰুদ্যান হ'ব নোৱাৰো দিগন্ত তোমাক মোৰ কাষত এতিয়া স্থান দিলে আমি দুয়োটাই বদনামী হ'ব লাগিব এয়া পাপ হ'ব তুমি নিজকে কিয় এনেকুৱাকৈ ৰাখিলা নীলা নিজৰ কথা একো নাভাবিলা কিয় মই কেৱল নিজৰ কথাই ভাবি থাকিলোঁ দিগন্ত মই নিজৰ ভাল লগা কামবোৰকে কৰি থাকিলোঁ তোমাক এৰি নিজে মহান হ'বলৈ গৈয়েতো মোৰ এয়া অৱস্থা হ'ল সৰু চাকৰিটো বিচনাত পৰি থকা পেহীজনী আৰু মোৰ স্মৃতিবোৰ এইখিনিকে লৈ মই ধুনীয়াকৈ চলি আছোঁ সঁচাকৈ ধুনীয়াকৈ চলি আছানে তুমি সঁচাকৈ সুখীনে অসুখী মই মোৰ কাষত এতিয়া তুমি জীয়াবলৈ আহি মোক আৰু অশান্তি দি নাথাকিবা দিগন্ত মই তোমাক ৰিকুৱেষ্ট কৰিছোঁ ঠিক আছে অশান্তি নকৰো কোনোদিন তোমাৰ কাষলৈও নাহো কিন্তু তুমি এবাৰ ভাবাচোন মোক তুমি কিমান অশান্তিৰ মাজত ঠেলি দিলা নীলা